আপোনাৰ বাৰু কেতিয়াবা ভয় লাগেনে ফেচবুকত কিবা এনেকুৱা প'ষ্ট লিখিবৰ কাৰণে যিটো পোষ্ট লিখিলে আপোনাৰ অপকাৰ হ'ব যিটো প'ষ্ট যদি দেখে চৰকাৰী পক্ষই বা পুলিচে আপোনাক এৰেষ্ট কৰি নিব হয় এনেকুৱা ধৰণৰ ঘটনা নঘটা নহয় ঘটি আছে কাৰণ এইখন অসমত উদাহৰণ আছে আপোনালোকে জনাখিনিয়ে জানে কবিতা লিখিও জেলত থাকিবলগীয়া আছে কণমানীয় এজনী সৰু ছোৱালীৰ কাৰণে কণমানি বুলি ক'লো ইমানো কণমানি নাছিল কিন্তু বৰ্তমান সময়ত এই ভয়বোৰ আপোনালোকে আঁতৰাই পেলক কাৰণ ছ'চিয়েল মিডিয়া হয় এই ছ'চিয়েল মিডিয়াত আমি আমাৰ নিজৰ মন্তব্য ৰাখিব পাৰোঁ আৰু সেই মন্তব্য আমি প্ৰকাশ কৰিব পাৰোঁ সেয়া ফেচবুকেই হওক ইউটিউবেই হওক বিভিন্ন ধৰণৰ ছচিয়েল মিডিয়া আমি ৰাখিব পাৰোঁ এই ৰায়দান দিছে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয় হয় সৰ্বোচ্চ ন্যায়ালয়ে এইটো সকিয়নি দিছে পুলিচ ডিপাৰ্টমেণ্টক যে আপোনালোকে এনেকুৱা ধৰণৰ মন্তব্য যদি ক'ৰবাত পায় আপোনালোকে নিজৰ ফালৰ পৰা আপোনালোকে কেচ তৰিব নোৱাৰিব পুলিচে আইন জনাটো দৰকাৰ এই বুলিও কৈছে মই এতিয়া আপোনালোকক অকণমান ভাঙি পাতি কৈছোঁ হয় ছ'চিয়েল মিডিয়াত যেতিয়া আমি কাম কৰিছোঁ এটা যদি প'ষ্ট লিখোঁ চৰকাৰ বিৰোধী আৰু সেই চৰকাৰ বিৰোধী পষ্টটো লিখিলে হয় কি পুলিচে এখন কেছ তৰি দিয়ে আৰু মানে আমাৰ অধিকাৰ আছে আমি কিবা এটা যদি বেয়া দেখোঁ আমি ক'ব পাৰিব লাগে কিন্তু ক'ব পাৰিব লাগে হয় মনটোৱে কয় কওঁ কওঁ কিন্তু কৈ দিলে হয় কি আমি পানিচমেণ্ট পাবলগীয়া হয় কিন্তু সেই পানিচমেণ্ট একচুৱেলি পাব নালাগে সংবিধানে আমাক ৰাইট দি থৈছে আৰু সেই ৰাইটটোৰ বিষয়ে উচ্চতম ন্যায়ালয়ে ভাৰতৰ উচ্চতম ন্যায়ালয়ে পুনৰবাৰ জনাই দিছে যে চৰকাৰ বিৰোধী যিকোনো পষ্ট কৰিব পাৰে জনসাধাৰণে এয়া ভাৰতীয় সংবিধানে তেওঁবিলাকক অধিকাৰ দিয়া আছে আমি সকলোৱে জানো যে বাক স্বাধীনতা ফ্ৰীডম অফ স্পীচ ইয়াৰ বিষয়ে আৰু সংবিধানত এইটো সম্পূৰ্ণ স্পষ্টভাৱে লিখা আছে যে ফ্ৰীডম অফ স্পীচ প্ৰতিজন মানুহৰ আছে ভাৰতৰ প্ৰতিজন নাগৰিকৰ আছে কাৰোবাৰ যদি কিবা এটা ভাল লাগিছে তেওঁ বিনা দিধাই ক'ব পাৰে আলোচনা কৰিব পাৰে বিনা দিঘাই সমালোচনা কৰিব পাৰে চৰকাৰক ভয় খাব নালাগে এই কথাটো লিখা আছে আৰু চৰকাৰ কাৰ চৰকাৰ আপোনাৰ আৰু মোৰ চৰকাৰৰ যদি কিবা এটা বেয়া দেখা যায় আপুনি মই যদি শুদ্ধ কৰি নিদিওঁ বেলেগে কোনে দিব কওক কোনো নিদিয়ে চাব যাব আমাৰ ঘৰখন মা দেউতা হৈছে মূল মুৰববী তেওঁবিলাকক আমি পাতিছোঁ কোনে আমি ল'ৰা ছোৱালী ঘৰৰ পৰিয়াল অন্যান্য মেম্বাৰখিনিয়ে নহয়নে মা দেউতাই কেতিয়াবা ভুল কৰিব পাৰে তেতিয়া সেই ভুলটো আমি যদি ল'ৰা ছোৱালীখিনিয়ে দেখি পাওঁ যে মা এইটো ভুল হৈছে বা দেউতা এইটো এনেধৰণে হ'লে ভাল হয় নেকি এই আলোচনা এই সমালোচনা গঠনমূলক সমালোচনাখিনি বা আলোচনাখিনি যদি মা দেউতাই গ্ৰহণ নকৰে তেনেহ'লে সেই ঘৰখন শান্তিৰে নাথাকে ঠিক একেদৰেই এই ৰাজ্যখন বা আমাৰ দেশখন দেশখনৰ যিখন চৰকাৰ এইখন আমি গঢ়ি দিছো আমি পাতি দিছোঁ সেই চৰকাৰখন গতিকে তেওঁবিলাকৰ ভুল হোৱাটো স্বাভাৱিক কেতিয়াবা ভুল হৈ যায় তেওঁবিলাকো একোজন একোজন মানুহে চৰকাৰৰ সমষ্টি একোজন একোজন মানুহ হয় গতিকে তেওঁবিলাকে সিদ্ধান্ত লওঁতে কেতিয়াবা ভুল হৈ যাব পাৰে কিন্তু সেই ভুলটো আঙুলিয়াই দিবলৈ যাওঁতে নিজৰ মন্তব্য প্ৰকাশ কৰিবলৈ যাওঁতে বহু ব্যক্তি বহুত জনসাধাৰণক হাৰচমেন দিছে যেতিয়া চৰকাৰ বিৰোধী কিছু কথা কোৱা হয় চৰকাৰে লোৱা আঁচনিসমূহৰ বিষয়ে বিশ্লেষণ কৰি নিজৰ মন্তব্য প্ৰকাশ কৰা হয় বা এগ্ৰী নহয় মানে সেইটো ওপৰত সেই ব্যক্তিজন যেতিয়া তেনেকুৱা ধৰণৰ কোৱা হয় তেতিয়া পুলিচ লগাই দিয়া হয় আৰু পুলিচ লগালে তেওঁৰ ওপৰত এখন পুলিচে কেছ ৰেজিষ্টাৰ কৰে আৰু সেইমতে সেই ব্যক্তিজনে আদালতলৈ যাবলগীয়া হয় বা এৰেষ্ট কৰিব জেললৈ পঠাব এনেকুৱা ধৰণৰ কথাবোৰ হয় কিন্তু এতিয়াৰ পৰা সেইটো আগৰ পৰাই আছে কিন্তু এতিয়া সৰ্বোচ্চ ন্যায়ালয়ে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ে এই কথাটো পুনৰবাৰ ৰায়দান প্ৰকাশ কৰিছে যে পুলিচে নিজৰ ফালৰ পৰা কেছ তৰিব নোৱাৰিব কোনো ব্যক্তিৰ ওপৰত যিজন ব্যক্তিয়ে চৰকাৰ বিৰোধী কিবা যদি কথা কয় বা তেনেধৰণৰ কোনোবা আঁচনিৰ বিপক্ষে তেওঁ যদি মাত মাতে তেওঁৰ নিজৰ মতামত আগবঢ়াই এনেকুৱাবোৰ কথাত মানে কেছ তৰিব নোৱাৰিব এনেকৈ কৈছে কাৰণ পুলিচেও জনাটো দৰকাৰ আইন এনেকৈ বুলি কৈছে এতিয়া এই ঘটনাটোৰ ৰায়দানটো কেনেকৈ আহিলে মই আপোনালোকক কৈছোঁ শুনক জাবে নামৰ এজন শিক্ষক তেখেত কাশ্মীৰৰ আছিল কাশ্মীৰত আজি কিছুদিনৰ আগত থ্ৰী ছেভেণ্টি যিটো আছিলে সেই থ্ৰী ছেভেণ্টি উঠাই ল'লে আপোনালোকে বুজি পাইছে থ্ৰী ছেভেণ্টি যেতিয়া উঠাই ল'লে থ্ৰী ছেভেণ্টি বহুত দিনৰ পৰা আছিল ন যেতিয়া থ্ৰী ছেভেণ্টি উঠাই ল'লে তাৰ বহু জনসাধাৰণ এইটো মানে ক্ষোভিত হ'ল বহুতে ভাল পোৱা নাই থ্ৰী ছেভেণ্টি উঠাই লোৱাৰ কাৰণে আৰু সেই শিক্ষকজনে এটা পষ্ট লিখিছিলে যে থ্ৰী ছেভেণ্টি যে উঠাই লৈছে যিটো দিনত উঠাই লৈছে সেই দিনটো কলা দিৱসৰূপে পালন কৰিব লাগে এনেধৰণে এটা প'ষ্ট লিখিছিলে আৰু সেই প'ষ্টটো লিখাৰ কাৰণে তেওঁৰ ওপৰত এখন কেছ জাপি দিছিলে পুলিচে আৰু এটা তেওঁ প'ষ্ট দিছিলে সেই পষ্টটোত হৈছে কি আমাৰ ভাৰতৰ স্বাধীনতা দিৱস হৈছে পোন্ধৰ আগষ্ট আৰু পাকিস্তানৰ স্বাধীনতা দিৱস হৈছে চৈধ্য আগষ্ট সেই চৈধ্য আগষ্টৰ দিনটোত তেখেতে পাকিস্তানক শুভেচ্ছা বাণী দিছিলে কোনোবা এটা প্লেটফৰ্মত যে পাকিস্তানক শুভেচ্ছা বাণী দিছে আৰু স্বাধীনতা দিৱসৰ সেইটোও দেখা পালে পুলিচ ডিপাৰ্টমেণ্টে আৰু তেওঁৰ ওপৰত কেছ তৰি দিলে আৰু কেচ তৰাৰ পিছত তেওঁ এজন শিক্ষক হয় জাবেদ আহমেদ তেওঁ এখেত এজন শিক্ষক হয় কাশ্মীৰৰ হয় কিন্তু বৰ্তমান সময়ত কাশ্মীৰত নাই তেওঁ ভাৰততে আছে অন্য ঠাইত আৰু তেওঁ যেতিয়া কেছ কৰি দিলে তেওঁ উপায়বিহীন হৈ উচ্চতম ন্যায় ন্যায়ালয়ত তেওঁ বিচাৰ বিচাৰিলে মানে মোৰ কিবা ভুল হৈছে নেকি মই কি ভুল কৰিলোঁ মই কাৰোবাক শুভেচ্ছা পানী দিয়াটো মোৰ কি ভুল নেকি সেয়া লাগিলে পাকিস্তানেই হওক ইংলেণ্ডেই হওক আমেৰিকাই হওক যিয়ে নহওক শুভেচ্ছা পানী দিয়াটোতো ভুল নহয় তেওঁ উচ্চতম ন্যায়ালয়ত এখন মানে বিচাৰ বিচাৰিলে আৰু হা তাত এখন কেছ দিলে মানে বিচাৰ বিচাৰিছে মই শুদ্ধ পক্ষত আছোনে বুলি কৈ আৰু ইটো হৈছে কি থ্ৰী ছেভেণ্টি যিটো মানে কাশ্মীৰত বলবৎ হৈ আছিল সেইটো যে উঠাই ল'লে আৰু সেই দিনটো কলা দিৱস বুলি আমি ভাবোঁ এনেকৈ যিটো প'ষ্ট দিছিলে সেইটোৰ ওপৰত মোৰ কি ভুল হ'ল তেতিয়া তাৰ কেছৰ ৰায়দান হিচাপে উচ্চতম ন্যায়ালয়ে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ে এতিয়া ৰায় প্ৰদান কৰিছে যে কোনো নাগৰিকে যদি চৰকাৰ বিৰোধী কিবা কথা কয় বা চৰকাৰৰ বিপক্ষে থিয় দিয়ে আন্দোলন কৰে বা চৰকাৰৰ বিৰুদ্ধে তেনেকে ধৰণে ছ'চিয়েল মিডিয়াত নিজৰ মন্তব্য প্ৰকাশ কৰে তেতিয়া সেই ব্যক্তিজন দোষী নহয় আৰু সেই ব্যক্তিজনৰ ওপৰত পুলিচে নিজাববীয়াকৈ কেছ তৰিব নোৱাৰিব আৰু কেচ যে পুলিচে তৰিছে কেছ যে পুলিচে লৈ লয় এইটো হয়তো ৰাজনীতিৰ মেৰপাকত সোমাই পুলিচে ল'বলগীয়া হৈ যায় মই ভাবোঁ আৰু কেচ যেতিয়া নল'ব তেতিয়া আমাৰ জনসাধাৰণে খোলাকৈ কথা ক'ব পাৰিব কিন্তু বৰ্তমান সময়ত আমি বহুতে ভয় খাই থাকোঁ খোলাকৈ কথা ক'ব নোৱাৰোঁ মোৰ ব্যক্তিগত এই ছ'চিয়েল মিডিয়া জীৱনতে ঘটিছে এনেকুৱা ধৰণৰ কেইবাটাও ঘটনা ঘটি গৈছে যিখিনি মই এতিয়া বৰ্তমান সময়ত প্ৰকাশ নকৰোঁ কিন্তু যেতিয়াই কিবা এটা বিষয় লৈ মোক খুলিবলৈ বিচাৰোঁ দুই এটা ভিডিঅ' বনোৱাৰ পিছতে হয়তো ক'ৰবাৰ পৰা ফোন কল আহিব হয়তো মোৰ মেছেজ আহিব হয়তো কাৰোবাৰ কাণেদি পেলাবহি অৰ্থাৎ তেওঁবিলাক ক্ষুদ্ধ হৈ যায় সঁচা কথা যেতিয়া ক'বলৈ যোৱা হয় তেওঁবিলাক ক্ষুদ্ধ হৈ যায় ভয় খায় কাৰণ জনসাধাৰণৰ সন্মুখত আমি কথাখিনি কৈ দিওঁ ন আজি মই কথা কৈ আছোঁ আপোনালোক ইমানজন ব্যক্তিয়ে চাই আছে এই ব্যক্তিখিনিৰ আগত আপোনালোকৰ দৰে মানে জনতাৰ আগত যেতিয়া এ মুখা খুলি দিয়া হয় কিছুমান ব্যক্তিৰ কিছুমান কথা কিছুমান দুৰ্নীতি তেতিয়াই সেই ব্যক্তিসকলে ভয় খায় যিসকলে দুৰ্নীতি কৰি থাকে যিসকলে অনৈতিক কাম কৰি থাকে তেওঁবিলাকে ভয় খায় কাৰণ ৰাইজে গম পাব এতিয়া ইয়াৰ মুখখন কেনেকৈ বন্ধ কৰোঁ এনেধৰণৰ ব্যক্তিয়ে পুলিচৰ হতুৱাই নিজৰ এটা কেচ দিয়ে পুলিচে নিজে কেচ দিয়ে আৰু সেই ব্যক্তিজনক এৰেষ্ট কৰি জেললৈ প্ৰেৰণ কৰি দিয়ে এনেকুৱা ঘটনা বহুত আছে মই লগত কৈ আহিলোঁ যে কবিতা লিখিও জেললৈ যোৱাৰ উদাহৰণ আছে এখন অসমত গতিকে বৰ্তমান সময়ত এটা খুব ভাল কথা পুনৰ বাৰ উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰিছে যে ব্যক্তিয়ে যদি ছচিয়েল মিডিয়াত বা যত যি মাধ্যমে নহওক তেওঁ যদি চৰকাৰৰ বিৰোধী কথা বা অনৈতিক কথাৰ বিৰুদ্ধে যদি মাত দিয়ে তেওঁ অপিনিয়ন দিয়ে এইটো অধিকাৰ ভাৰতীয় সংবিধানত আছে যিটো বাক স্বাধীনতা ফ্ৰীডম অফ স্পীচ বুলি কোৱা হয় তাৰ গণ্ডিত থাকি কোনো পুলিচে নিজৰ মতে কেচ তৰিব নোৱাৰিব এই কথাটো শেহতীয়াকৈ জনাইছে গতিকে আমাৰ জনসাধাৰণে কিছু সজাগ হওক ইয়াৰ ওপৰত আৰু কথাখিনি ৰাইজক জনাওক যে এনেধৰণৰ কথা আমি ক'লে আমাৰ ভয় কৰিবলগীয়া একো কথা নাই আৰু আমি বিনা দি এই কথাবোৰ ক'ব পাৰোঁ নিজৰ মন্তব্যবোৰ ৰাখিব পাৰোঁ ছ'চিয়েল মিডিয়াত আৰু যদি সেইটোকে কৰিবলৈ যোৱা হয় পুলিচে যদি কেচ তৰে বা কোনোবাই যদি এনেকুৱা ধৰণৰ কৰে তেওঁবিলাকৰ কাৰণে সৰ্বোচ্চ ন্যায়ালয় আছে সৰ্বোচ্চ ন্যায়ালয়ৰ আদেশ অমান্য কৰিব নোৱাৰে যি চৰকাৰেই নহওক যি ব্যক্তিয়ে নহওক যি পুলিচেই নহওক ঠিক আছে দিয়ক আজিলৈ ভিডিঅ'টো এটা সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ বাই বাই